আমি এতিয়া মৰিগাঁও বিহুদলি পালোঁ। ইয়াত মানে কি হয়, ভোগালী মেলা ইয়াতে চলি আছে। চ' ভাবিলোঁ ভোগালী মেলা সোমাই যাওঁ। আৰু ইয়াতে মানে দেখিবলৈ পাইছোঁ খুৰবন্ধা আপোনাৰ উন্নয়ন খণ্ডৰ উদ্যোগত মানে কি হয় এই মেলাটো আয়োজন কৰা হৈছে। তাত মানে যিবিলাক গোট আছে প্ৰতিটো পঞ্চায়তৰ আণ্ডাৰত মানে সেই গোটবিলাকে কি কৰিছে, আহি পেলাই ইয়াতে আপোনাৰ ব্যৱসায় ক্ষুদ্ৰ ব্যৱসায় কিছুমানে এটা কৰিছে। চ' আপোনাৰ আমি সেইবিলাক দেখোঁ, ঠিক আছে, আপোনালোকে চাই থাকিব। বহুত ধুনীয়াকৈ সজাইছে এইটো। বহুত ধুনীয়াকৈ সজাইছে, আপোনালোকে চাব পাৰিব, বহুত ভাল লাগিছে। বাইদেউ আপোনাৰ কেতিয়াৰ পৰা আপুনি ইয়াতে আহিছে? অঁ, কেতিয়াৰ পৰা? যোৱাকালিৰ পৰা ন? এনেই অলপ বুজাই দিব নেকি বা কেনেকুৱা কি হয় আজি মেলাটোৰ পৰা? হে হে, ব্লকৰ পৰা নে? অ'কে অ'কে, অঁ ভিউ গোট, আচ্ছা অপৰাজিতা, যোৱাকালিৰ পৰা নে? সান্দহ পিঠা গোটেইখিনি আছে। আপোনাৰ দোকান চোকান ক'ৰ আছে নেকি? চিকেন ক'ত আছে আপোনাৰ দোকান? অলপ দেখুৱাই দিব নেকি? বলকচোন, অলপ দেখুৱাই দিব। আপোনালোকে আহিব পাৰিব ইয়াতে। আপোনাৰ এইটো কি কি আছে ইয়াতে? গাহৰি সাজি আছে নেকি? এই সৰু সৰু খাইছিলো, ডাঙৰ হ'ল, সময়ৰ সময়ত লাহে লাহে ডাঙৰ হৈ আছে পিঠাকেইটা। কি কৈছে? খাজিনে কেনেকৈ কেনেকৈ লৈছে আপোনালোকে এইবিলাক? মাছ নাই, মাছ নাই, একো নাই, ঠিক আছে, এপ্লেট বনাওকচোন। অঁ খাজিটো, খাজিটো ঠিক আছে। আমাৰ এয়া দাদা আহি গ'ল, বিকাশ দা, অলপ জুতি ল'ব লাগিব। হে, কি ক'লে? অলপ জুতি? এ বঢ়িয়া বঢ়িয়া, ঠিকে আছে বাৰু। আমি বিহুৰ দোকান দিছে আৰু। কিমান কিমানকৈ আছে? আধা কেজিকে আছে ন বৰা চাউল? কেনেকৈ লৈছে? হাফ কেজি পঁচিছ টকা, কেজি পঞ্চাছ টকা আৰু হাফ কেজি পঁচিছ টকা জহা চাউল। আৰু ফাইনেলি ললো আমি, এতিয়া বহিম ইয়াতে। বঢ়িয়া, চাব আপোনাৰ ইয়াতে কি হয়, গোটেইখিনি দিছে, ভাল লাগে। মই বেষ্ট টেষ্ট কৰি চাওঁ। নেক্সট দোকানখন পুৰা মাছ হয়, পুৰা মাছ আছে ন? আপোনালোক ক'ৰ পৰা আহিছে? কোৰগাঁও, অ'কে অ'কে, কোৰগাঁও পঞ্চায়ত হয়। তেনেকে ধৰণে তেওঁলোকৰ আপোনাৰ কালি আহিছে। গৰৈ মাছত পুৰা খাব লাগে, হয়নে? বিভিন্ন কাৰণত ভাল আৰু। গাড়ী চাবলৈ আহিব পাৰে ইয়াতে। হয় দিয়ক, বঢ়িয়া। নেক্সট আপুনি এইফালে চাব পাৰিব, গাঁও পঞ্চায়তে হয়। নেক্সট এইটো হৈছে আপোনাৰ এজাৰবাৰী গাঁও পঞ্চায়ত। আপোনালোকে বাইদেউ এজাৰবাৰীৰ পৰা আহিছে ন? অ'কে, কিবা আনিছে নে? শেষেই হ'ল নেকি? শেষেই হ'ল বা বহুত ফাষ্ট আপুনি যাবৰে হ'লে সময় হৈ গ'ল আৰু। বঢ়িয়া বঢ়িয়া, কালি ঠিকে আছে, ঠিকে আছে। তো আকৌ মানে আজি সেইখিনি কালি আহিব? কালিও আহিব নে? অ'কে, ঠিকে আছে, ঠিকে আছে। নেক্সট এইটো হৈছে
দন্দুৱা গাঁও পঞ্চায়তৰ দন্দুৱা গাঁও পঞ্চায়তৰ পৰা আহিছে। লাড়ু পিঠা গোটেইখিনি চাব পাৰিব। বাইদেউ আপোনালোকে দন্দুৱাৰ পৰা আহিছেনে? অ'কে অ'কে, ইয়াতে আপোনাৰ কেনেকুৱা পাইছে ইয়াত আহি পেলাই বা যিটো ক্ৰয় বিক্ৰয়টো বিশেষকৈ ভাল লাগিছেনে? ঠিকে আছে আৰু, বাকী ভোগালীৰ শুভেচ্ছা থাকিলে আৰু আপোনালোকৰ দিনবিলাক শুভ হওক, অনাগত দিনবিলাক ঠিকে আছে বাৰু। আৰু ফাইনেলি আমি তাৰ পৰা গুচি আহিলোঁ, মানে য'ত গান গাই আছে আৰু সেইটো ছাইডৰ পৰা গুচি আহিলোঁ। আকৌ ইফালেতো পূৰা খালী হৈ গ'লগৈ, মানে কাইলৈ আকৌ আহিব হয়তো, আজিৰ কাৰণে এফালে খালী। চ' এতিয়া আমি বেছি দেৰি নকৰিম, যামগৈ আৰু ৰুমলৈ। চ' বাইদেউক মাত দি যাওঁ এবাৰ, বাইদেউক মাত দি যাওঁ। কিয় ফিনিচিংটো আপোনালোকে দি আছে যে ঠিকে আছে, আপুনি ৰখক, এতিয়া আমিও বেছি দেৰি নকৰোঁ। অ'কে, কাইলৈ আকৌ আহিবনে? নটা পৰা অ'কে ঠিকে আছে।